Hey guys, কি খবৰ? মই আজি খাবলৈ মননৰ ঘৰত আহিছো। এতিয়া মই খাবলৈ বনাম। তাই বনাই গৈ কিবা। এ আমাৰ জেৰি। হাই কৈ দিয়া। হাই। আমাৰ পেনুৰি। নহয় পেনুৰি। পেনুৰি ভেৰি গুড গৰ্ল হয়। আমাৰ জেৰি ভেৰি ভেৰি গুড গৰ্ল ন? আকি। আহি পাইছো হে মাত্ৰ। মুস্কান আছে ইয়াত। গ্ৰীণ কালাৰ আছে ঐ ফুটলা ফুলা হৈছে কেক অমিতি নেকি ভুজিয়া আমি এতিয়া খাম চিঙ খাম এইটোৰ পৰা এবাৰ চিঙ খোৱাই নাছিলে এতিয়া খাবলৈ কৈছিলোঁ তাই খাই লওক তাৰপিছত মই আপোনাক কৰিম মই মাৰিম মাৰিম বেটা মাৰিম মাৰিম এয়া মুস্কানৰ চিঞৰি আমাৰ জেইনৰ জেইনৰ কোনটো জেইনৰ আহিব অঁ সেইটো মমাৰ হয় নে জেইনৰটো আহিব দেই আহিলে মাৰি দিম হ'ব এইটো মোৰটোকে লৈ লোৱা মোৰটোকে লৈ লোৱা আনা আহি তাই ফটো মাৰিবলৈ ৰৈ আছে নহয় ছোৱালীজনী আনা নটা বাজি যাও ভাত পানী বনাও স্কুল আছে ৰাতিপুৱা ঘৰৰ পৰা আহিলোঁ তাত ভাত নাখালোঁ ভাত খাব কৈছিলে নাখালোঁ পাণ খাই আছোঁ সেইকাৰণে মুখখন ফুলি আছে মোৰ আহি পিনে পটাপট ভাত পানী বনাই ভাত খাৰোঁ কাৰণ ৰাতিপুৱা আমাৰ স্কুল আছে স্কুলত পাণ খোৱা অভ্যাস নাই এইবিলাক বিষাই যাব পাণ খালে ভাইটিয়ে পাণ এখন আনি দিলে খাই আছোঁ বাকী কাম বন হৈ গ'ল চব এতিয়া শুম কাৰণ ৰাতিপুৱা স্কুল আছে সোনকালে উঠিব লাগে ছটাতে তো ভিডিঅ'টো আজিলৈ ইয়াতে সমাপ্ত কৰিছোঁ আৰু এটা নতুন ভিডিঅ' আপোনালোকৰ আগত আগবঢ়াম তাৰ আশাৰে খুদা হাফিজ ধন্যবাদ।